नमस्कार, गुड इवनिंग। आम लाइव आँ कांकान धेमाजीपर आम दुकान से धेमाजी चाकित सन्मुख राज होटेल काखत और लाइव तो पलम नक आम स्टार्ट कर पियर्टसर सिंगुल मेखला यार दाम हम 3600 टका रेडी पा रवि गुड इवनिंग रीना बा गुड इवनिंग आम सन्ध्या लाइफ एजुसे चादर सिंगुल चादर नगेला एकन হৈছে পিয়ৰ ডছৰ সিংগুল মেখেলা ইয়াৰ দাম হ'ব 3600 টকা পুৰবিবা শেয়াৰ কৰাৰ বাবে ধন্যবাদ এজোৰা হৈছে খাদি কটনৰ জোৰা ইয়াৰ দাম হ'ব 2600 টকা লগতে ৰেডিটোৱে পাব 2600 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এজোৰা কাপোৰ আমাৰ যোগাযোগৰ নম্বৰ হৈছে 700-270-8933 এজোৰ হৈছে কটন সিল্কৰ জোৰা 1800 টকা ৰেডিটোৱে পাব 1800 টকাত ল'ব পাৰিব सेवाली बा गुड इवनिंग आरती बा गुड इवनिंग आम सन्ध्या लाइफ एजुसे कटन कैसा पटर जोड़ा यार दाम हम 3600 टका रेडी पा 3600 टकत लोबा कपड़ एजुसे कटन सिल्कर जोड़ा 1800 टका रेडी पा 1800 टका खूब सुंदरक लब पारे आम लाइव तो जो भल पासे प्लीज शेयर नपहर मैं लाइव आँ कान धेमाजीपर आम दुकान से धेमाजी चाकित सन्मुख राज होटेल काखत एकनो হৈছে পিয়ৰ ডছৰ গেৰো ডিজাইনৰ দুপাট্টা হয় ইয়াৰ দাম হ'ব 3200 টকা পাজক জুৰা দেখাব পাজক জুৰা ৰাতিপুৱা কেইজনমান দেখা হ'ল কিন্তু এতিয়া নাই ষ্টকত এযোৰ হৈছে পিয়ৰ ডছৰ জুৰা ইয়াৰ দাম হ'ব 7000 ৰুপিস লগতে ৰেডিটোৱে পাব 7000 টকাত ল'ব পাৰিব আমাৰ ডিব্ৰুগড় এড্ৰেছটো হৈছে ডিব্ৰুগড় মিলন নগৰ অসমী সংঘৰ অপজিটটো আপোনালোকে ল'ব পাৰিব এজোৰ হৈছে সেমিনুনি জোৰা ইয়াৰ দাম হ'ব 3400 টকা লগতে ৰেডিটোৱে পাব টুটুমণি বা গুড ইভিনিং ৰেড পাৰি ৰিহা চাদৰ দেখাব প্লিজ ৰেড পাৰি ৰিহা চাদৰ চাব লাগিব এজোৰ হৈছে খাদি কটনৰ জোৰা খুব সফট হয় পিন্ধিবলৈ আৰাম পাব 2600 টকা ৰেডিটোৱে পাব আৰু আমাৰ গুৱাহাটীৰ এড্ৰেছটো হৈছে গুৱাহাটীৰ ট্ৰিনিটি স্কোৱাৰ ৱালিছৰ ওচৰত KFC অপজিটত হয় আপোনালোকে তাতো ল'ব পাৰিব एजु হৈছে পদ্মিনী কটনৰ জোৰা ইয়াৰ দাম হ'ব 3400 ৰুপিস লগতে ৰেডিটোৱে পাব 3400 টকাত ল'ব পাৰিব এজোৰা কাপোৰ এজু হৈছে চাদৰখন নুনি ন চাদৰখন নুনি মেখেলাখন টচ নুনি হয় 5900 টকাৰ ৰেডিটোৱে পাব 5900 ৰুপিসৰ ল'ব পাৰিব ব্লাউজটো কিন্তু খুব ধুনীয়া হয় আৰু আমাৰ ভিডিঅ' কলৰ নাম্বাৰ হৈছে 600-192-9344 এযোৰ হৈছে কটন কেঁচা পাটৰ যোৰা 3600 টকাৰ ৰেডিটোৱে থাকিব 3600 টকাত ল'ব পাৰিব আৰু এখন হৈছে কটনৰ টাৱেল হয় 450 ল'ব পাৰিব এখন এখনো হৈছে নুনি গাড়ী দিয়া ছিংগুল চাদৰ 1650 টকাৰ ৰেডিটোৱে পাব এযোৰা হৈছে পিয়ৰ টচত পাজকত বনোৱা হৈছে ইয়াৰ ছেল্ফ বৰ্ডাৰ কৰা হৈছে আৰু মেখেলাখন গল্ডেন টচৰে হ'ব ইয়াৰ দাম হ'ব 8200 ৰুপিস লগতে ৰেডিটোৱে পাব 8200 টকাত ল'ব পাৰিব এযোৰা কাপোৰ আৰু সকলোকে আমাৰ সন্ধিয়া লাইফলৈ গুড ইভিনিং জনাইছোঁ এযোৰ হৈছে পদ্মিনী কটনৰ যোৰা 3400 টকাৰ ৰেডিটোৱে পাব এখন হৈছে নুনি নুনি গাড়ী দিয়া ছিংগুল চাদৰ 2100 টকাৰ ৰেডিটোৱে পাব এখন হৈছে পিয়ৰ ৰেডি ষ্টল আপোনালোকে গৰম ঠাণ্ডা দিন গ'ল যদিও ঠাণ্ডা দিনৰ বাবে আপোনালোকে লৈ থ'ব পাৰিব ইয়াৰ দাম হ'ব 3600 টকা আজি তোমাৰ বা নাই নেকি পাপৰি বা আছে অকণমান বিজি হৈ আছে বা আৰু এযোৰ হৈছে পিয়ৰ ঘিচা যোৰা ইয়াৰ দাম হ'ব 3600 টকা লগতে ৰেডিটোৱে পাব বায়ে ৰাতিপুৱা লাইক চাৰো বায়ে সন্ধিয়া কৰিব কিন্তু মই ৰাতিপুৱা কৰিম কিন্তু আজি আমাৰ ষ্টাফ কম আছে কাৰণে অকণমান অসুবিধা হৈ আছে এযোৰ হৈছে খাদি কটনৰ যোৰা 2600 টকাৰ ৰেডিটোৱে পাব আজি ভিডিঅ' কল কৰিছিলোঁ ৰিচিভ নকৰিলে হয় বা আজি ভিডিঅ' কলটো ল'বলৈ অকণমান প্ৰব্লেম হৈ আছিলে এযোৰ হৈছে কটন নুনি 2500 টকাৰ ৰেডিটোৱে পাব ৰুমি বা গুড ইভিনিং আমাৰ সন্ধিয়া লাইফলৈ
আজি আমাৰ চাৰিজনী ষ্টাফ নাই, সেইকাৰণে অকণমান প্ৰব্লেম হৈ আছিলে, আলহীও অকণমান আছিলে যে। এযোৰ হৈছে চেমিনোনি যোৰা, 4,300 ৰুপিছৰ ৰেডিটোৱে পাব, 4,300 টকাত ল'ব পাৰিব এযোৰা কাপোৰ। আৰু এযোৰ হৈছে হোৱাইটত খাদী কটনৰ যোৰা, খুব চফ্ট হয়, কাপোৰযোৰ পিন্ধিও আৰাম পাব, 2,600 টকাৰ ৰেডিটোৱে পাব, 2,600 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব। অজন্তা বা গুড ইভিনিং আমাৰ সন্ধিয়া লাইফলৈ, ইণ্ডিয়া বা গুড ইভিনিং, বৰ ধুনীয়া কাপোৰ, থেংক ইউ। আৰু এইখন হৈছে কটনৰ ৰিহা, ইয়াৰ দাম হ'ব 1,250 টকা। এইখন হৈছে পদ্মিনী কটনৰ ছিংগুল চাদৰ, 1,700 টকাৰ ৰেডিটোৱে পাব। এযোৰা হৈছে পিয়ৰ টছৰ যোৰা, 7,300 টকাত ল'ব পাৰিব এযোৰা কাপোৰ। এৰি মেখেলা চাদৰ যোৰা পাম নেকি, এৰি আছে, 7,300 টকাত ল'ব পাৰিব। এযোৰ হৈছে কটন কেঁচাপাত, 3,600 টকাৰ ৰেডিটোৱে পাব, 3,600 টকাত ল'ব পাৰিব। নলবাৰী চিয়লি হ'বনে, গুৱাহাটীৰ বাদে অন্য জেগা চিয়লি নহ'ব, আপুনি ল'ব বিচাৰিছে যদি অনলাইন পে'মেণ্ট কৰিব লাগিব। ৰীণা বা শুভ সন্ধিয়া, আৰু এইখন হৈছে চেমিনুনি ছিংগুল চাদৰ, 1,700 টকাৰ ৰেডিটোৱে পাব। এযোৰা হৈছে টছত নুনি বোৱা হৈছে, ব্লেক কালাৰ ফুল কৰা হৈছে, ইয়াৰ দাম হ'ব 6,700 ৰুপিজ, লগতে ৰেডিটোৱে পাব, 6,700 টকাত ল'ব পাৰিব। আৰু ৰেড ৰঙৰ পাজক দেখাব। আৰু এযোৰা হৈছে পিয়ৰ ঘিচা যোৰা, 3,600 টকাত মেখেলাখন চিলাই কৰি দিয়া হ'ব, 3,600 টকাত ল'ব পাৰিব। এইখন হৈছে পদ্মিনী কটনৰ গেৰ' ডিজাইনৰ ছিংগুল চাদৰ, ইয়াৰ দাম হ'ব 1,700 টকা, লগতে ৰেডিটোৱে পাব, 1,700 টকাত ল'ব পাৰিব। এযোৰা হৈছে পিয়ৰ টছৰ, চেল্ফ বৰ্ডাৰ কৰা হৈছে, ইয়াৰ দাম হ'ব 8,200 ৰুপিজ, লগতে ৰেডিটোৱে পাব। শুভ সন্ধিয়া, শুভকামনা জনালোঁ, থেংক ইউ। শ্বেয়াৰ কৰি দিয়াৰ বাবে ধন্যবাদ নমিতা বা। এইখনো হৈছে পদ্মিনী কটনৰ ছিংগুল চাদৰ, 1,700 টকাৰ ৰেডিটোৱে পাব। 80 সূতাৰ হোৱাইট যোৰা দেখাব, 80 সূতাৰ যোৰা বৰ্তমান নাই। মৌচুমী বা গুড ইভিনিং, আৰু এযোৰ হৈছে পিয়ৰ ডাইটছৰ যোৰা, 7,300 ৰুপিজৰ ৰেডিটোৱে পাব, 7,300 টকাত ল'ব পাৰিব এযোৰা কাপোৰ। এযোৰ হৈছে কটন কেঁচাপাতৰ বড়ো ডিজাইনত বনোৱা হৈছে, 4,200 ৰুপিজৰ ৰেডিটোৱে পাব, 4,200 টকাত ল'ব পাৰিব। এইখন হৈছে পিয়ৰ কটনৰ ছিংগুল চাদৰ, ইয়াৰ দাম হ'ব 1,150 টকা, লগতে দহি কৰি দিয়া হ'ব। গীতামণি বা গুড ইভিনিং আমাৰ সন্ধিয়া লাইফলৈ, আৰু এযোৰা হৈছে পিয়ৰ নুনি গেৰ' ডিজাইন কৰা হৈছে, ইয়াৰ দাম হ'ব 5,000 টকা, লগতে ৰেডিটোৱে পাব, 5,000 ৰুপিছত ল'ব পাৰিব। আৰু এইখনো হৈছে নুনি গাড়ী দিয়া ছিংগুল চাদৰ, ইয়াৰ দাম হ'ব 2,100 টকা, 80 সূতা মোকো লাগে, 80 সূতাৰহে নাই যোৰা, ছিংগুল চাদৰ আছে। আৰু এইখনো হৈছে কটনৰ ৰিহা হয়, ইয়াৰ দাম হ'ব 1,250 টকা। এইখন হৈছে পিয়ৰ এডে ষ্টল, ওলোটা হৈ আছে, পিয়ৰ এডে ষ্টল হয়, 3,600 টকাত ল'ব পাৰিব। এইখনো হৈছে ষ্টল, 3,600 টকাত ল'ব পাৰিব এইখন ষ্টল। আৰু এযোৰ হৈছে কেঁচাপাতৰ গাড়ী দিয়া যোৰা, ইয়াৰ দাম হ'ব 2,400 টকা, লগতে ৰেডিটোৱে পাব, 2,400 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব। শুভ সন্ধিয়া পাপৰি আৰু টংকা দুপৰীয়া, শুভ সন্ধিয়া জ্যোৎস্নাবা। এযোৰ হৈছে পিয়ৰ টছৰ যোৰা, ইয়াৰ দাম হ'ব 8,500 ৰুপিজ, লগতে ৰেডিটোৱে পাব, 8,500 টকাত ল'ব পাৰিব এযোৰা কাপোৰ। এইখনো হৈছে পদ্মিনী কটনৰ ছিংগুল চাদৰ, 1,700 টকাৰ ৰেডিটোৱে পাব, টছৰ চাৰি দেখাবা, টছৰ চাৰি আপোনাৰ অকল হেৰিহে আছে, গল্ডেন টছৰ নাই, হোৱাইট টছৰহে আছে দুখনমান। আৰু এইখনো হৈছে পিয়ৰ নুনি ছিংগুল চাদৰ, 2,100 টকাৰ ৰেডিটোৱে পাব। এইখন হৈছে পিয়ৰ টছৰ নাচনী ৰিহা, ইয়াৰ দাম হ'ব 2,500 টকা। এযোৰ হৈছে কটন নুনি, ইয়াৰ দাম হ'ব 2,600 টকা, লগতে ৰেডিটোৱে পাব, 2,600 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন নুনি যোৰা। আৰু এযোৰ হৈছে পিয়ৰ টছৰ যোৰা, ইয়াৰ দাম হ'ব 7,300 টকা, লগতে ৰেডিটোৱে পাব, 7,300 ৰুপিছত ল'ব পাৰিব। আমাৰ যোগাযোগৰ নম্বৰ হৈছে 7002708933। আৰু এযোৰ হৈছে খাদী কটনৰ যোৰা, প্ৰিণ্টেড কৰা হৈছে ফুলবোৰ, ইয়াৰ দাম হ'ব 1,150 টকা, 1,150 টকাত ল'ব পাৰিব। এযোৰ হৈছে পিয়ৰ ডাইটছৰ যোৰা, ইয়াৰ দাম হ'ব 7,500 টকা, লগতে ৰেডিটোৱে পাব, 7,500 টকাত ল'ব পাৰিব। এযোৰ হৈছে
হৈছে চাদৰখন নুনি চেল বৰ্ডৰে কৰা হৈছে মেখেলাখন টচ নুনিৰে হ'ব ইয়াৰ দাম হ'ব 6,200 টকা লগতে ৰেডিটোৱে পাব 6,200 ৰুপিছত ল'ব পাৰিব এইযোৰ হৈছে পিয়ৰ টচত ডগোৱা মৰা হৈছে 7,500 টকাৰ ৰেডিটোৱে পাব 7,500 ৰুপিছত ল'ব পাৰিব এইযোৰা কাপোৰ এইখন হৈছে কটনৰ টাৱেল 450 ল'ব পাৰিব আৰু এইখন হৈছে নুনি গাড়ী দিয়া চিংগুল চাদৰ 2,100 টকাৰ ৰেডিটোৱে পাব এইযোৰ হৈছে নুনি গাড়ী দিয়া যোৰা 2,200 টকাৰ ৰেডিটোৱে পাব 2,200 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এইযোৰ কাপোৰ লাইটচ ব্লু কালাৰ দেখাব স্কাই ব্লু চাবনে নেভি ব্লু চাব বা এইযোৰ হৈছে পিয়ৰ টচৰ যোৰা সৰু সৰুকৈ ফুল কৰা হৈছে ইয়াৰ দাম হ'ব 8,500 ৰুপিজ লগতে ৰেডিটোৱে পাব 8,500 টকাত ল'ব পাৰিব আৰু আমাৰ লাইভত যদি কিবা কাপোৰ স্পষ্টকৈ ধৰিব পৰা নাই বা ভাল লগা নাই আপোনালোকে ভিডিঅ' কল কৰিও চাই ল'ব পাৰিব আমাৰ ভিডিঅ' কলৰ নাম্বাৰ হৈছে 600-19293444 আৰু এইযোৰ হৈছে পিয়ৰ হোৱাইট ৰছৰ যোৰা 8,500 টকাৰ ৰেডিটোৱে পাব 8,500 ৰুপিছত ল'ব পাৰিব আৰু এইযোৰ হৈছে পিয়ৰ ঘিচাৰ যোৰা চেল বৰ্ডাৰ কৰা হৈছে ইয়াৰ দাম হ'ব 5,000 ৰুপিজ লগতে ৰেডিটোৱে পাব 5,000 টকাত ল'ব পাৰিব এইযোৰ হৈছে পিয়ৰ ডাইটছৰ ইয়াৰ দাম হ'ব 7,300 ৰুপিজ লগতে ৰেডিটোৱে পাব 7,300 টকাত ল'ব পাৰিব এইযোৰা কাপোৰ কটন কেঁচাপাত দেখাবচোন কটন কেঁচাপাতৰ আজি সন্ধিয়া দেখাব নোৱাৰিলে কালিলৈ মৰ্ণিঙত দেখাম বা এইযোৰ হৈছে পিয়ৰ টচত ডগোৱা মৰা হৈছে 7,500 টকাৰ ৰেডিটোৱে পাব 7,500 ৰুপিজত ল'ব পাৰিব এইযোৰ হৈছে পিয়ৰ ঘিচাৰ যোৰা ইয়াৰ দাম হ'ব 5,000 ৰুপিজ লগতে ৰেডিটোৱে পাব মটমিনি নুনি দেখাব আৰু এইযোৰ হৈছে পদ্মিনী কটনৰ যোৰা ইয়াৰ দাম হ'ব 2,800 টকা 2,800 টকাৰ ৰেডিটোৱে পাব আৰু এইযোৰ হৈছে চাদৰখন নুনি চেল বৰ্ডাৰ কৰা হৈছে মেখেলাখন টচ নুনিৰে হ'ব 5,900 টকাৰ ৰেডিটোৱে পাব এইযোৰা হৈছে ৰেচমি পাটৰ যোৰা চেল বৰ্ডাৰ কৰা হৈছে ইয়াৰ দাম হ'ব 10,500 ৰুপিজ লগতে ৰেডিটোৱে পাব 10,500 টকাত ল'ব পাৰিব নহ'লে চৰি 13,500 টকাত ল'ব পাৰিব এখন হৈছে পিয়ৰ এৰী ষ্টল ইয়াৰ দাম হ'ব 3,600 টকা আৰু এইযোৰ হৈছে চাদৰখন নুনি মেখেলাখন টচ নুনিৰে হ'ব 5,900 টকাৰ ৰেডিটোৱে পাব টচৰ চিংগুল মেখেলা দেখাবা নেকি টচৰ চিংগুল মেখেলা আছে ডিব্ৰুগড় ব্ৰাঞ্চৰ পৰা ডাইটচ ল'লোঁ দেই থেংক ইউ অৰ্চনা বা আৰু এইযোৰ হৈছে পিয়ৰ টচৰ ব্ৰকেট ডিজাইন কৰা হৈছে এই কাপোৰযোৰ কিন্তু পিন্ধিলেহে ভাল লাগে ইয়াৰ দাম হ'ব 6,500 ৰুপিজ কটন কেঁচাপাত এযোৰ ল'ম ভাবিছিলোঁ ফটো দিব পাৰিব নেকি ভিডিঅ' কলৰ নেটৱৰ্ক নাপাওঁ ভালকৈ আৰু এইখনো হৈছে পদ্মিনী কটনৰ চিংগুল মেখেলা চিলাই কৰি থোৱাই আছে 1,250 টকাত ল'ব পাৰিব দামটো চাগে মোৰ ভুলো হ'ব পাৰে আৰু এইযোৰ হৈছে পিয়ৰ এইযোৰ হৈছে পিয়ৰ টচৰ 100 বছৰ পুৰণি ডিজাইনত বনোৱা হৈছে কফি কালাৰত ইয়াৰ দাম হ'ব 10,200 ৰুপিজ আপোনাৰ আগত চেলফত থকা পাজুক দেখাব পাজুক খুলিব পাৰোঁ আৰু এইযোৰ হৈছে কটন কেঁচাপাত নি কটন কেঁচাপাতৰ যোৰা 4,200 ৰুপিজৰ ৰেডিটোৱে পাব আৰু এইযোৰ হৈছে কটন কেঁচাপাতৰ যোৰা 3,600 টকাৰ ৰেডিটোৱে পাব 3,600 টকাত ল'ব পাৰিব লখিমপুৰ কটন লখিমপুৰ লীলাবাৰী চাবতী ৰোড তাতো পাব আপোনালোকে আৰু এইখন হৈছে পিয়ৰ টচৰ ৰিহা চাদৰ ব্লেক পাৰি হয় ইয়াৰ দাম হ'ব 2,800 টকা আৰু এইখন হৈছে চাদৰখন নুনি মেখেলাখন টচ নুনিৰে হ'ব 5,900 ৰুপিজৰ ৰেডিটোৱে পাব 5,900 টকাত ল'ব পাৰিব
এযোৰ হৈছে পদ্মিনী কটনৰ গছ বুটা কৰা হৈছে। ইয়াৰ দাম হ'ব 3400 ৰুপিজ, লগতে ৰেডিটোৱে পাব 3400 টকাত ল'ব পাৰিব। আৰু এযোৰ হৈছে চাদৰখন নুনি চেল বুটা কৰা হৈছে, মেখেলাখন টচ নুনিৰে হ'ব 5900 টকাৰ ৰেডিটোৱে পাব, 5900 টকাত ল'ব পাৰিব। এযোৰ হৈছে কটন কেঁচা পাটৰ চেল বৰ্ডাৰ কৰা হৈছে, 3600 টকাৰ ৰেডিটোৱে পাব। আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 7002708933। লক্ষীমপুৰ পাবলৈ কিমান দিন লাগিব? 1 উইকত পাব। আৰু এইখনো হৈছে পিয়ৰ টচৰ ৰিহা চাদৰ, 2800 টকাত ল'ব পাৰিব। এযোৰ হৈছে বিয়ৰ ডাইটছৰ যোৰা, ইয়াৰ দাম হ'ব 7300 টকা, লগতে ৰেডিটোৱে পাব 7300 টকাত ল'ব পাৰিব। আৰু এইখনো হৈছে পিয়ৰ টছৰ ৰিহা চাদৰ, ইয়াৰ দাম হ'ব 2800 টকা, লগতে ৰেডিটোৱে পাব। আৰু আমাৰ গুৱাহাটীৰ এড্ৰেছটো হৈছে গুৱাহাটীৰ ট্ৰিনিটি স্কুৱেৰ ৱালিছৰ ওচৰত, KFC অপজিটতো আপোনালোকে ল'ব পাৰিব। এযোৰ হৈছে পিয়ৰ ডাইটছৰ যোৰা, ব্লাউজটোতো খুব ধুনীয়াকৈ বুটা কৰা হৈছে, 8500 টকাৰ ৰেডিটোৱে পাব। এইখন হৈছে কটন উনি চিংগুল চাদৰ, ইয়াৰ দাম হ'ব 2100 টকাত ল'ব পাৰিব। এযোৰা হৈছে খুব ধুনীয়া পিয়ৰ টচৰ পাজকত বনোৱা হৈছে, ইয়াৰ দাম হ'ব 8000 ৰুপিজ, লগতে ৰেডিটোৱে পাব 8000 টকাত, খুব সুন্দৰকৈ ল'ব পাৰিব এই পিয়ৰ টচৰ পাজকৰ যোৰা। আৰু আমাৰ সন্ধিয়া লাইভটো ইমানতে সামৰিছোঁ, অহাকালিলৈ পুনৰ লগ পাম।